মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত আমি অষ্টম শ্ৰেণীৰ গণিতৰ অধ্যায় ছিক্স বৰ্গ আৰু বৰ্গমূল এই অধ্যায়টিৰ অনুলনী ছিক্স পইণ্ট ওৱানত থকা প্ৰশ্নকেইটা সমাধান কৰিম এতিয়া অনিলনী ছিক্স পইণ্ট ওৱানৰ এক নম্বৰ প্ৰশ্নটো চোৱা প্ৰশ্নত কি কৈছে যে একৰ পৰা আৰম্ভ কৰি দুশলৈ কিমানটা পূৰ্ণবৰ্গৰ সংখ্যা আছে এতিয়া চোৱা এতিয়া সেই একৰ আঞ্চাৰটো আমি উলিয়াব লাগিব এতিয়া চোৱা ওৱান স্কোৱাৰ কৰিলে কি হয় ওৱান হয় টু স্কোৱাৰ কৰিলে ফ'ৰ হয় থ্ৰী স্কুৱাৰ কৰিলে নাইন হয় এই ওৱান ফ'ৰ নাইন এইবোৰ আমাৰ কি এইবোৰ আমাৰ পূৰ্ণবৰ্গ সংখ্যা এতিয়া চোৱা কেইটা আছে এটা দুটা তিনিটা ফ'ৰ স্কোৱাৰ কৰিলে ষোল্ল এইটো হ'ব ফাইভ স্কোৱাৰ কৰিলে টুৱেণ্টি ফাইভ ছিক্স স্কোৱাৰ কৰিলে থাৰ্টি ছিক্স তাৰপিছত ছেভেন স্কোৱাৰ কৰিলে ফৰ্টি নাইন হ'ব এইট স্কোৱাৰ কৰিলে ছিক্সটি ফ'ৰ হ'ব তাৰপিছত নাইন স্কোৱাৰ কৰিলে এইট্টি ওৱান টেন স্কুৱাৰ কৰিলে হাণ্ড্ৰেড ইলেভেন স্কুৱাৰ কৰিলে ওৱান টুৱেণ্টি ওৱান টুৱেলভ স্কুৱাৰ কৰিলে ওৱান ফ'ৰ্টি ফ'ৰ তাৰপিছত থাৰ্টিন স্কুৱাৰ কৰিলে ওৱান ছিক্সটি নাইন ফ'ৰ্টিন স্কুৱাৰ কৰিলে ওৱান নাইণ্টি ছিক্স আৰু যদি ফিফটিন স্কুৱাৰ কৰোঁ আমি টু টুৱেণ্টি ফাইভ এতিয়া চোৱা আমাক কি কৈছিল প্ৰশ্নত আমাক একৰ পৰা দুশৰ ভিতৰত দুশলৈকে ইয়াত আমাৰ দুশ এইটো দুখৰ ওপৰত আছে ছ আমি ল'ব নোৱাৰোঁ এতিয়া এইকেইটা হিচাপ কৰা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা এঘাৰটা বাৰ তেৰ চৈধ্যটা ছ ইয়াৰ আঞ্চাৰ হ'ব একৰ পৰা দুশলৈকে আমাৰ পূৰ্ণ বৰ্গ সংখ্যা আছে চৈধ্যটা নেক্সট কুৱেশ্যন নম্বৰ টুটো চোৱা যে তলত দিয়া সংখ্যাবোৰক বৰ্গ কৰিলে এককৰ স্থানত কি অংক থাকিব লিখা এতিয়া চোৱা ফিফটি ওৱান আছে ইয়াক যদি আমি বৰ্গ কৰোঁ তেন্তে ইয়াৰ এককৰ স্থানত কি অংক থাকিব ইয়াত আমাৰ এককৰ স্থানৰ অংকটো কি আছে ওৱান আছে এতিয়া ওৱানটো বৰ্গ কৰি চোৱা ওৱানটো বৰ্গ কৰিলে কি হ'ব ওৱানটো বৰ্গ কৰিলে ওৱানেই হ'ব ছ' ইয়াৰ এককৰ স্থানত কি থাকিব ইয়াৰ এককৰ স্থানত থাকিব এককৰ স্থানত থাকিব ওৱান এতিয়া নেক্সট নাইণ্টি নাইনটো চোৱা এতিয়া এককৰ স্থানত কি আছে নাইন আছে এতিয়া নাইনটো বৰ্গ কৰা নাইনটো বৰ্গ কৰিলে কি হয় এইট্টি ওৱান হয় এইট্টি ওৱান এতিয়া ইয়াৰ এককৰ স্থানত কি আছে ওৱান আছে চ' নাইণ্টি নাইন নাইণ্টি নাইন এই সংখ্যাটো বৰ্গ কৰিলে আমাৰ কি হ'ব এককৰ স্থানত ওৱান থাকিব চ' এইটো ওৱান হ'ব নেক্সট টু জিৰ' ফাইভ ইয়াৰ ফাইভ আছে এককৰ স্থানত ছ' ফাইভটো বৰ্গ কৰিলে কি হয় টুৱেণ্টি ফাইভ হয় ছ' ইয়াৰ এককৰ স্থানত কি থাকিব ফাইভ থাকিব নেক্সট ইয়াত শূন্য আছে শূন্যটো বৰ্গ কৰিলে এইটো কি শূন্যই হ'ব ছ' ইয়াৰ এককৰ স্থানত শূন্য থাকিব নেক্সট এইটো চোৱা ছেভেন আছে এইটো যদি আমি বৰ্গ কৰোঁ তেন্তে ফৰ্টি নাইন হ'ব ছ' ইয়াৰ এককৰ স্থানত কি আছে নাইন ছ' এই সংখ্যাটো বৰ্গ কৰিলে এককৰ স্থানত অংকটো হ'ব নাই নেক্সট আহা কুৱেশ্যন নম্বৰ থ্ৰীত প্ৰশ্নত কি কৈছে যে তলৰ সংখ্যাবোৰ পূৰ্ণবৰ্গ নোখোৱাৰ কাৰণ উল্লেখ কৰা এতিয়া ইয়াত তোমালোকে এটা কথা মনত ৰাখিবা যে কোনো সংখ্যাৰ এককৰ স্থানত যদি টু থ্ৰী ছেভেন নাইবা এইট থাকে এই চাৰিটা অংক থাকিলে সেই সংখ্যাবোৰ কেতিয়াও পূৰ্ণবৰ্গ নহ'ব ছ' ইয়াত এক নম্বৰত আমাক কি দি আছে চোৱা তিনিৰ এক নম্বৰৰ সংখ্যাটো দি আছে ফ'ৰ থ্ৰী ফ'ৰ থ্ৰী ফ'ৰ ছেভেন ইয়াত এককৰ স্থানত কি দি আছে ছেভেন আছে ছ' এককৰ স্থানত ছেভেন থাকিলে আমাৰ কি হয় সেইটো পূৰ্ণবৰ্গ নহয় ছ' ইয়াৰ কাৰণটো লিখিবা কাৰণ এককৰ স্থানত ছেভেন আছে নেক্সট নম্বৰ টুটো চোৱা ইয়াৰ এককৰ স্থানত কি দি আছে টু দি আছে চ' এককৰ স্থানত টু থাকিলেও হয়তো আমাৰ পূৰ্ণবৰ্গ নহয় ছ' কাৰণ এককৰ স্থানত টু আছে নেক্সট নম্বৰ থ্ৰীটো চোৱা ইয়াত থ্ৰী আছে ছ' ইয়াত লিখিবা কাৰণ এককৰ স্থানত থ্ৰী আছে চ' সেইবাবে এইটো আমাৰ পূৰ্ণবৰ্গ সংখ্যা নহ'ব নেক্সট নম্বৰ ফ'ৰটো চোৱা এইট আছে চ' এইট থাকিলেও আমাৰ কি হয় পূৰ্ণবৰ্গ নহয় ছ' লিখিবা কাৰণ এককৰ স্থানত এইট আছে নেক্সট নাম্বাৰ ফাইভটো চোৱা ইয়াত শূন্য আছে কিন্তু আমি জানো যে শূন্য থাকিলে আমাৰ এইটো পূৰ্ণবৰ্গ সংখ্যা হ'বও পাৰে হ'বও পাৰে নহ'বও পাৰে কিন্তু ইয়াত এইটো আমাৰ পূৰ্ণবৰ্গ নহয় ইয়াত কাৰণটো লিখিবা যে কাৰণ ইয়াত চোৱা শূন্য কেইটা আছে এটা দুটা তিনিটা চ অযুগ্ম সংখ্যক শূন্য আছে যাৰ বাবে সংখ্যাটো আমাৰ পূৰ্ণ বৰ্গ নহয় চ লিখিবা কাৰণ অযুগ্ম সংখ্যক শূন্য আছে এতিয়া নেক্সট আহা কুৱেশ্যন নম্বৰ ফ'ৰত ফ'ৰত আমাৰ এক নম্বৰ প্ৰশ্নত কি কৈছে যে পাঁচটা সংখ্যা লিখা যাৰ বৰ্গ যুগ্ম আৰু দুই নম্বৰত কি কৈছে পাঁচটা সংখ্যা লিখা যাৰ বৰ্গ অযুগ্ম এতিয়া চোৱা ইয়াত তোমালোকে দুটা কথা মনত ৰাখিব লাগিব যে যুগ্ম সংখ্যাৰ বৰ্গ সদায় যুগ্ম হয় আৰু অযুগ্ম সংখ্যাৰ বৰ্গ সদায় অযুগ্ম হয় ইয়াত টু টু কৰি চোৱা ইয়াত টু টু বৰ্গ কৰিলে কিমান হ'ব ফ'ৰ হ'ব তাৰপিছত ফ'ৰ টু ফ'ৰ টু বৰ্গ কৰিলে ছিক্সটিন হ'ব চৰ কি আমাৰ যুগ্ম সংখ্যা আৰু অযুগ্ম সংখ্যাৰ বৰ্গ সদায় অযুগ্ম হয় এতিয়া ওৱান লোৱা ওৱান বৰ্গ কৰিলে ওৱানেই হ'ব এইটো অযুগ্ম থ্ৰী বৰ্গ কৰিলে এইটো থ্ৰী বৰ্গ কৰিলে নাইন হ'ব নাইনটো কি আমাৰ অযুগ্ম অযুগ্ম সংখ্যাৰ বৰ্গ সদায় অযুগ্ম হয় চ' ইয়াত লিখি দিয়া চাৰিৰ এক নম্বৰৰ আনচাৰ হ'ব ইয়াত যিকোনো পাঁচটা যুগ্ম সংখ্যা লিখি দিলে হ'ব যে টু ফ'ৰ ছিক্স এইট টেন আৰু দুই নম্বৰত যিকোনো পাঁচটা অযুগ্ম সংখ্যা লিখি দিলে হ'ব ওৱান থ্ৰী ফাইভ চেভেন নাইন এতিয়া নেক্সট আহা কুৱেশ্যন নম্বৰ ফাইভত প্ৰশ্নত কি কৈছে যে পোনে পোনে যোগ নকৰি বিশেষ ধৰ্মৰ বৃত্তিত আৰু যোগ ফল উলিয়া এতিয়া তোমালোকৰ এটা ধৰ্ম দিয়া আছে সেই ধৰ্মটো চোৱা চোৱা যে প্ৰথম এণ্টা ক্ৰমিক অযুগ্ম স্বাভাৱিক সংখ্যাৰ যোগ ফল হয় এন স্কুৱেৰ চ' এই ধৰ্মটো ব্যৱহাৰ কৰি আমি এই অংককেইটা সমাধান কৰিম ইয়াত তোমালোকে এইটো পৰীক্ষা কৰি চাব পাৰা যে প্ৰথম এণ্টা ক্ৰমিক অযুগ্ম স্বাভাৱিক সংখ্যাৰ যোগ ফল কি হয় এন স্কুৱেৰ হয় ইয়াত চোৱা প্ৰথম ক্ৰমিক অযুগ্ম সংখ্যা তিনিটামান লৈ লোৱা ওৱান থ্ৰী ফাইভ এতিয়া এইকেইটা প্লাছ কৰি দিয়া প্লাছ ওৱান প্লাছ থ্ৰী ফ'ৰ প্লাছ ফাইভ এইটো কি হয় নাইন হয় আৰু নাইনক আমি লিখিব পাৰোঁ থ্ৰী স্কুৱেৰ হিচাপে এতিয়া চোৱা ইয়াত কেইটা সংখ্যা আছে আমাৰ ইয়াত আমাৰ স্বাভাৱিক সংখ্যা আছে অযুগ্ম স্বাভাৱিক সংখ্যা আছে তিনিটা তিনিটা আছে আৰু ইয়াৰ ইয়াৰ মানটো কি আহিছে থ্ৰী স্কুৱেৰ অৰ্থাৎ এনটা অযুগ্ম ক্ৰমিক স্বাভাৱিক সংখ্যাৰ যোগ ফল আমাৰ কি হয় এন স্কুৱাৰ হয় চ' এইটো ফৰ্মুলা ব্যৱহাৰ কৰি আমি এইকেইটাত আনচাৰ কৰিব পাৰোঁ এতিয়া চোৱা ইয়াত কি আছে ওৱান প্লাছ থ্ৰী প্লাছ ফাইভ প্লাছ চেভেন চ' ইয়াত আমি হিচাপ কৰিব লাগিব কেইটা অযুগ্ম সংখ্যা আছে ইয়াত আমাৰ কেইটা অযুগ্ম সংখ্যা আছে এটা দুটা তিনিটা চাৰিটা চাৰিটা আছে চ' এইটো হৈ যাব ফ'ৰ স্কুৱাৰ ফ'ৰ স্কুৱেৰ কৰিলে কি হ'ব এইটো ছিক্সটিন নেক্সট নম্বৰ টুটো চোৱা ইয়াত কেইটা আছে হিচাপ কৰা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা ছয়টো কি হ'ব এইট স্কুৱেয়াৰ হ'ব আৰু এইট স্কুৱাৰ কৰিলে কি হ'ব ছিক্সটি ফ'ৰ হ'ব নেক্সট যোৱা নাম্বাৰ থ্ৰিত এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা এঘাৰটা বাৰটা তেৰটা তেৰটা আছে থাৰ্টিন স্কুৱাৰ হ'ব থাৰ্টিন স্কুৱাৰ কৰিলে এইটো কি হ'ব ওৱান ছিক্সটি নাইন নেক্সট আহা কুৱেশ্যন নম্বৰ ছিক্সক যে থাৰ্টি ছিক্সক ছটা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফল হিচাপে পাব পৰা যায়নে এতিয়া আমাক প্ৰশ্ন কৰিছে যে থাৰ্টি ছিক্সক ছটা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফল হিচাপে পাব পৰা যায়নে নাই এতিয়া চোৱা এইটো আমি এনেদৰে লিখিম যে চোৱা থাৰ্টি ছিক্স থাৰ্টি ছিক্সক আমি কি লিখিব পাৰোঁ ছিক্স স্কুৱাৰ হিচাপে লিখিব পাৰোঁ আৰু ছিক্স স্কুৱাৰ এইটো এন স্কুৱাৰ আছে চ' প্ৰথম এনটা ক্ৰমিক অযুগ্ম স্বাভাৱিক সংখ্যাৰ যোগ ফল হ'ব চ' ছিক্স স্কোৱাৰ ইকুৱেল কি হ'ব ওৱান প্লাছ থ্ৰী প্লাছ ফাইভ প্লাছ ছেভেন প্লাছ নাইন প্লাছ ইলেভেন ইয়াত কেইটা আছে ছয় এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা চ' দেখিবা যে থাৰ্টি ছিক্সক ছটা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগ ফল হিচাপে প্ৰকাশ কৰিব পৰা যায় এতিয়া নেক্সট আহা কুৱেশ্যন নম্বৰ ছেভেনত প্ৰশ্নত কি কৈছে যে পোন্ধৰতকৈ ডাঙৰ পাঁচটা ক্ৰমিক ত্ৰিভুজীয় সংখ্যা লিখা সেই সংখ্যাবোৰৰ পৰা ক্ৰমিক দুটাকৈ সংখ্যালৈ সিহঁতৰ যোগ ফলবোৰ বৰ্গ সংখ্যা হয়নে পৰীক্ষা কৰা এতিয়া চোৱা এইটো সমাধান কৰাৰ আগতে আমি ত্ৰিভুজীয় সংখ্যা কি এইটো জানি ল'ব লাগিব এতিয়া চোৱা ত্ৰিভুজীয় সংখ্যা বুলিলে আমি কি বুজোঁ যে কোনো সংখ্যাৰ সমসংখ্যক বিন্দুলৈ ত্ৰিভুজৰ আৰ্হিত সজাব পাৰিলে সংখ্যাটোক ত্ৰিভুজীয় সংখ্যা বলা হয় যেনে ধৰা থ্ৰী এতিয়া থ্ৰীৰ সমসংখ্যক বিন্দু অৰ্থাৎ তিনিটা বিন্দুলৈ আমি যদি তিনিটা বিন্দুলৈ ত্ৰিভুজৰ আৰ্হিত সজাব পাৰোঁ বিন্দু তিনিটাক তেন্তে সংখ্যাটোক এই থ্ৰীক কোৱা হ'ব ত্ৰিভুজীয় সংখ্যা এতিয়া চোৱা তিনিটা বিন্দুক আমি এনেদৰে সজাব পাৰোঁ এইটো মানে এটা ত্ৰিভুজৰ আৰ্হিত সজোৱা হ'ল চ' থ্ৰী এটা আমাৰ ত্ৰিভুজীয় সংখ্যা হ'ব ঠিক তেনেদৰে ছিক্স লোৱা এতিয়া এই ছিক্সৰ সমসংখ্যক বিন্দু অৰ্থাৎ ছটা বিন্দুলৈ আমি বিন্দু ছটাক ত্ৰিভুজ আৰ্হিত সজাব লাগিব এতিয়া চোৱা তিনিটা হ'ল পাঁচটা হ'ল আৰু এই এটা ছটা হ'ল এতিয়া চোৱা এই বিন্দু ছটাৰে আমি ত্ৰিভুজ আৰ্হিত বিন্দু চতাক সজাব পাৰিছোঁ চয় এটা আমাৰ ছিক্সৰ এটা কি হ'ব ত্ৰিভুজীয় সংখ্যা হ'ব আৰু ত্ৰিভুজীয় সংখ্যা উলিয়াবৰ কাৰণে আমাৰ এটা ফৰ্মুলা দিয়া আছে ফৰ্মুলাটো হ'ল এন ইনটো এন প্লাছ ওৱান বাই টু এতিয়া চোৱা যদি এনটো আমাৰ ইয়াত স্বাভাৱিক সংখ্যা হয় এতিয়া যদি এনৰ মান যদি ওৱান লোৱা তেন্তে আমাৰ কি হয় চোৱা এনৰ মান ওৱান ল'লে ওৱান ইণ্টু ওৱান প্লাছ ওৱান ডিভাইড টু এইটো কি হ'ব ওৱান প্লাছ ওৱান টু টু ইণ্টু ওৱান এইটো টু হ'ব টু বাই টু এইটো কাটিলে ওৱান হ'ব চ' ওৱানটো আমাৰ এটা ত্ৰিভুজীয় সংখ্যা হ'ব ঠিক এন ইকুৱেল টু ল'লে ইয়াত কি হ'ব টু ইনটো টু প্লাছ ওৱান বাই টু এতিয়া চোৱা টু প্লাছ ওৱান থ্ৰী থ্ৰী ইণ্টু টু কি হ'ব ছিক্স হ'ব চ' ছিক্স বাই টু হ'ব এইটো কাটিলে কি হ'ব থ্ৰী আহিব এতিয়া থ্ৰীটো আমাৰ কি হ'ব এটা ত্ৰিভুজীয় সংখ্যা এতিয়া চোৱা প্ৰশ্নত আমাক কি কৈছে যে পোন্ধৰতকৈ ডাঙৰ পাঁচটা ক্ৰমিক ত্ৰিভুজীয় সংখ্যা লিখিব লাগে এতিয়া পোন্ধৰতকৈ ডাঙৰ পাঁচটা ক্ৰমিক ত্ৰিভুজীয় সংখ্যা উলিওৱা এতিয়া এন ইকুৱেল এনকুৱেল ফাইভ লৈ চোৱা কি হয় এনকুৱেল ফাইভ ল'লে ফাইভ ইণ্টু ফাইভ প্লাছ ওৱান ডিভাইড কি হ'ব টু হ'ব এতিয়া ফাইভ প্লাছ ওৱান কি হয় ছিক্স ছিক্স ইন্টু ফাইভ এইটো থাৰ্টি থাৰ্টি বাই টু থাৰ্টি বাই টু কৰিলে এইটো আহে আমাৰ ফিফটিন চ' ফিফটিনতকৈ আমাৰ ডাঙৰ কৈছে চ' এতিয়া আমি এনকুৱেল ছিক্স ল'ম এনকুৱেল ছিক্স ল'লে কি হ'ব ছিক্স ইণ্টু ছিক্স প্লাছ ওৱান বাই টু এইটো চোৱা ছিক্স প্লাছ ওৱান এইটো ছেভেন হয় ছেভেন ইণ্টু ছিক্স এইটো ফৰ্টি টু হ'ব ফৰ্টি টু বাই টু এতিয়া এইটো কাটিলে কি হ'ব টুৱেণ্টি ওৱান চ' এইটো আমি পাই গ'লোঁ আৰু এতিয়া এন এন ইকুৱেল ছেভেন লোৱা এনৰ ওৱান ছেভেন ল'লে কি হ'ব ছেভেন ইণ্টু চেভেন প্লাছ ওৱান বাই টু এতিয়া ছেভেন প্লাছ ওৱান এইটো এইট হ'ব এইট ইণ্টু ছেভেন এইটো ফিফটি ছিক্স হ'ব ফিফটি ছিক্স বাই টু এতিয়া এইটো কটাকটি কৰিলে কি হ'ব টু এইট টুৱেণ্টি এইট হ'ব নেক্সট এন ইকুৱেল এইট লৈ চোৱা এন ইকুৱেল এইট ল'লে কি হ'ব এইট ইণ্টু এইট প্লাছ ওৱান বাই টু এতিয়া টু এইটত কিমানবাৰ যাব চাৰিবাৰ যাব এইট প্লাছ ওৱান নাইন নাইন ইণ্টু ফ'ৰ কি হ'ব থাৰ্টি ছিক্স হ'ব নেক্সট এন ইকুৱেল নাইন লৈ চোৱা এনকুৱেল নাইন ল'লে নাইন ইণ্টু নাইন প্লাছ ওৱান বাই টু নাইন প্লাছ ওৱান টেন টেন ইনটু নাইন নাইণ্টি হ'ব নাইণ্টি বাই টু নাইণ্টি বাই টু কৰিলে কি হ'ব ফৰ্টি ফাইভ নেক্সট এনিকুৱেল টেন লৈছোৱাটো কি হ'ব টেন ইণ্টু টেন প্লাছ ওৱান বাই টু টেন প্লাছ ওৱান ইলেভেন ইলেভেন ইন্টু টেন এইটো হ'ব এশ দহ এশ দহ বাই দুই এইটো কি হৈ যাব এইটো কটা কুটি কৰিলে ফাইভ এইটো ফাইভ ফিফটি ফাইভ এতিয়া কেইটা পালোঁ আমি টুৱেণ্টি ওৱান টুৱেণ্টি এইট থাৰ্টি ছিক্স ফৰ্টি ফাইভ আৰু ফিফটি ফাইভ আমাক পাঁচটা উলিয়াব দিছিলে চ' পাঁচটা এই পাঁচটা লিখি দিলে হ'ল ইয়াৰ আনচাৰ হৈ যাব টুৱেণ্টি ওৱান টুৱেণ্টি এইট থাৰ্টি ছিক্স ফৰ্টি ফাইভ আৰু ফিফটি ফাইভ তোমালোকে লিখিবা যে পোন্ধৰতকৈ ডাঙৰ পাঁচটা ক্ৰমিক ত্ৰিপুজীয় সংখ্যা হ'ল টুৱেণ্টি ওৱান টুৱেণ্টি এইট থাৰ্টি ছিক্স ফৰ্টি ফাইভ আৰু ফিফটি ফাইভ এতিয়া নেক্সট আমাৰ কি কৈছে চোৱা সেই সংখ্যাবোৰৰ পৰা ক্ৰমিক দুটাকৈ সংখ্যালৈ সিহঁতৰ যোগফলবোৰ বৰ্গ সংখ্যা হয়নে পৰীক্ষা কৰা এতিয়া ক্ৰমিক দুটাকৈ সংখ্যা ল'ব দিছে এতিয়া আমি পৰীক্ষা কৰি চাম প্ৰথমতে এই দুটা লোৱা টুৱেণ্টি ওৱান প্লাছ টুৱেণ্টি এইট এই দুটা যোগ কৰা কিমান হয় টু টু ফ'ৰ আৰু এইট ওৱান নাইন ফৰ্টি নাইন এতিয়া চোৱা ফৰ্টি নাইনটৰ মাৰ কি হয় ফৰ্টি নাইনটৰ মাৰ এটা বৰ্গ সংখ্যা হয় ফৰ্টি নাইন ছেভেন স্কুৱাৰ আমি লিখিব পাৰোঁ নেক্সট টুৱেণ্টি এইট প্লাছ থাৰ্টি ছিক্স টুৱেণ্টি এইট প্লাছ থাৰ্টি ছিক্স লোৱা এইটো কি হ'ব এইট প্লাছ ছিক্স ফৰ্টিনৰ ফ'ৰ আৰু টু প্লাছ থ্ৰী টু প্লাছ থ্ৰী ফাইভ ফাইভ প্লাছ ওৱান ছিক্স ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰক বৰ্গ কৰিলে কি হয় এইটো এটা বৰ্গ সংখ্যা হয় ছিক্সটি ফাইভ ফ'ৰৰ বৰ্গমূল কি হ'ব এইট হ'ব ছ' ইয়াক লিখিব পাৰোঁ আমি এইট স্কুৱাৰ নেক্সট থাৰ্টি ছিক্স প্লাছ ফৰ্টি ফাইভ লোৱা থাৰ্টি ছিক্স প্লাছ ফৰ্টি ফাইভ এই দুটা প্লাছ কৰি চোৱা কি হয় এইটো ওৱান হাতত এক থাকিল তিনি আৰু চাৰি সাত একে আঠ এইটি ওৱান এইট্টি ওৱানক আমি লিখিব পাৰোঁ নাইন স্কুৱাৰ নেক্সট ফৰ্টি ফাইভ আৰু ফিফটি ফাইভ লোৱা ফৰ্টি ফাইভ প্লাছ ফিফটি ফাইভ এইটো কৰিলে হ'ব হাণ্ড্ৰেড আৰু হাণ্ড্ৰেডক লিখিব পাৰোঁ আমি টেন স্কুৱেৰ